ভূপেন বৰা যি কাৰ্যকলাপ কৰি আছে, এই কাৰ্যকলাপখিনি আমাৰ সকলোৰে লগত আলোচনা বিলোচনা কৰি পেলাই কামখিনি আগবাঢ়ি গ'লে বেছি সুবিধা হয়। আৰু সেইটো কাৰণেই আচলতে তেখেতৰ তাত আলোচনা হৈছিলে। এম এল এসকল আছে, এম এল এসকলৰো এটা ৰেছপঞ্চিবিলিটি দিব লাগে। চি এল পিত আমাৰ দলৰ গোটেই যিমানখিনি সমস্যা আছে বা দলৰ সাংগঠনিকৰ ওপৰতো আলোচনা হয় আৰু দলটো কেনেকুৱা কাম কৰি আছে, আগন্তুক দিনত দলে কি পৰিকল্পনা কৰিব, এই গোটেই কথাখিনি আমাৰ চি এল পিত আলোচনা হয়। চ' অহাকাইলৈ আমাৰ চি এল পি আছে আৰু চি এল পিটোতো আমাৰ 15 দিনমানৰ মূৰে মূৰে হৈ থাকে। গোটেই অহাকাইলৈ চি এল পিখন আমাৰ এটা গুৰুত্বপূৰ্ণ চি এল পি হ'ব, কাৰণ আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিব, আমাৰ যিহেতু অসমৰ দায়িত্বত আছে তেওঁ, তেখেত আহিব, গতিকে চি এল পিখন কাইলৈ অতি গুৰুত্বপূৰ্ণ হ'ব। আৰু আশা কৰোঁ যিখিনি আমাৰ দলৰ যদি কিবা আপোনালোকে টিভিৰ জৰিয়তে দেখি আছোঁ খাম খেয়ালি কিছুমান হৈ আছে, সেইখিনি চবেই জানেই আৰু, বাৰু সেইখিনিও গোটেইখিনি সমস্যা সমাধান হ'ব আৰু, সেইটোৱে কথা। ঠিক হয়, মই এইটো দেখিছোঁ টিভিতে দেখিছোঁ বা মোকো কৈছিলে, কিন্তু মই সমষ্টিত অলপ কাম থকাৰ কাৰণে মই আহিব নোৱাৰিলোঁ। তেনেকুৱা ভূপেন বৰা হটাও অভিযান নহয়, যে ভূপেন বৰা যি কাৰ্যকলাপ কৰি আছে, এই কাৰ্যকলাপখিনি আমাৰ সকলোৰে লগত আলোচনা বিলোচনা কৰি পেলাই কামখিনি আগবাঢ়ি গ'লে বেছি সুবিধা হয়। আৰু সেইটো কাৰণেই আচলতে তেখেতৰ তাত আলোচনা হৈছিলে, যে তেখেতে মানে ধৰি লওক যি নহওক কি তেওঁ অসমৰ আমাৰ কংগ্ৰেছৰ দলৰ নেতৃত্ব দিছে, আমাৰ প্ৰেচিডেণ্ট হৈছে, গতিকে আমি সকলোৱে বিচাৰোঁ আমাৰ যিখিনি আমাৰ এম এল এসকল আছে, এম এল এসকলৰো এটা ৰেছপঞ্চিবিলিটি দিব লাগে আৰু তেখেতসকলৰ লগতো আলোচনা বিলোচনা কৰি সিদ্ধান্তখিনি কিছুমান কিছু সিদ্ধান্ত লোৱাটো দৰকাৰ। সেইটোৱে এতিয়া ভূপেন বৰাই যিবিলাক বুথ কমিটিয়ে হওক বা ব্লক কমিটি, কংগ্ৰেছ কমিটি, জিলা কমিটি যিবিলাক সভাপতি তেওঁলোকে নিযুক্তি দিছে, সেইবিলাক তেওঁলোকে ভূপেন বৰাই নিজৰ মতে দিছে নেকি, আলোচনা বিধায়কক নকৰাকৈ দিছে নেকি? সেইটো মই বৰ বিশেষ নাজানিম, কাৰণ যি জিলা কমিটি যদি দিছে বা ব্লক কমিটি দিছে সেইটো তেখেতে আলোচনা বিলোচনা কৰিছে নাই মই নাজানো, কিয়নো মোৰ সমষ্টিত কোনো ধৰণৰ তেনেকুৱা সুবিধা হোৱা নাই, গতিকে মই নাজানো সেইটো কেনেকৈ দিছে। আৰু য'ত যদি দিছে, য'ত আমাৰ দলৰ এম এল এ নাই, হয়তো তাত কৰিব পাৰে, সেইটো তেওঁলোক মানে প্ৰেচিডেণ্টজনৰ সেইটো নিজৰ এক্তিয়াৰৰ কথা, সেইটো কৰিব পাৰে, তেওঁতো প্ৰদেশ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হয়, গতিকে যিখিনি সাংগঠনিক যিখিনি কাম কাজ হ'ব তেওঁৰ জৰিয়তে হ'ব লাগিব, হয়তো তেনেকুৱা হৈছে যদি মই নাজানো, কিন্তু মোৰ তাত তেনেকুৱা হোৱা নাই কাৰণে মই এইটো কথা ক'বলৈ অলপ অসুবিধা হ'ব। আৰু সেইদিনা মানে ৰকিবুল হোসেনৰ বাসগৃহ বৈঠকখনলৈ আপোনাকো আমন্ত্ৰণ জনোৱা হৈছিলে? সকলোকে, অকল মোক বুলি নহয়, আমি যেতিয়া তেখেতো আমাৰ চি এল পিৰ ডেপুটি লিডাৰ হয়, গতিকে এম এল এ যেতিয়া মাতে আমাৰ এজন এজন ভাগ ভাগকৈ নামাতে, আমি সকলোখিনি এম এল একে মাতে, কিন্তু কিছুমান আহিব পৰা নাই সমষ্টিত থকাৰ কাৰণে, ময়ো আহিব নোৱাৰিলোঁ, কিন্তু সেয়াই আলোচনাখিনি গম পাওঁ পিছত হ'লেও। আৰু এইখিনি চি এল পিত হয়তো সমাধান হ'ব বুলি আপুনি বিশ্বাস কৰিছে? ডেফিনেটলি, আৰু এনেকুৱাবোৰ হৈয়ে থাকে, এটা দল ৰাজনৈতিক দলততো এইবোৰ থাকিবই আৰু, সকলোতে আছে, কোনটোতনো নাই। আজি বিজেপি চৰকাৰ চলি আছে, কিন্তু বিজেপি দলততো কিমান অন্তঃকলনে একদম মানে কলহে একদম জৰ্জৰিত হৈ আছে সকলোৱে জানে। এতিয়া আমাৰ দলত তেনেকুৱা বিশেষ একো নাই, খালি আমি দলটো এতিয়া মজবুত কৰিব লাগে, কেনেকৈ আগবাঢ়িব লাগে আমি সেইখিনিয়ে আলোচনা কাইলৈ চি এল পিত হ'ব, সিমানেই। ৰাজস্থানত চিন্তন, দিশপুৰত কিছু বিদ্ৰোহ উকমুকনি, তেনেকুৱা কোনো কথা নাই, এইটো আচলতে মানে মিডিয়াইহে পাব্লিছ কৰিছে। ৰাজস্থানত চিন্তন বৈঠক হৈছে আৰু চিন্তন বৈঠকলৈ সকলোকে মতা নাই, আমাৰ যিখিনি লিডাৰ আছিলে যেনে প্ৰেচিডেণ্ট হয় আৰু চি এল পি লিডাৰ হয় আৰু এম পি কেইজন, এনেকৈ লৈ পেলাই সকলো ষ্টেটৰে তেনেকৈ মাতিছিলে আৰু দুই এজন মেইন মানুহ মাতিছিলে, বাকী আমাকো চি এল মানে চিন্তন বৈঠকলৈ মতা নাই। এইটো চিন্তন বৈঠকত কিছুমান বহুত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, আপোনালোকে গম পাব চাগে, গতিকে চিন্তন বৈঠক তাত হৈছে, ইয়াত তেনেকুৱা ধৰণৰ কোনো কথা নাই। আমি যিহেতু অহা কাইলৈয়ে আহিব তেখেত, আমাৰ চি এল পি মিটিংখন আগতেই দিয়া আছে, এইটো যে ৰাজস্থানৰ চিন্তন বৈঠক হোৱাৰ কাৰণে আমাৰ চি এল পি মিটিং আছে তেনেকুৱা কথা নহয়, এইটো আগতে আমাৰ ফিক্স আছে, কিন্তু মাননীয় জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিব, গতিকে এই কথাখিনি আলোচনা হৈছে আচলতে। আপুনি চাই আছে ND24।
সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়ত।